হোম টেক ষ্টুডিঅ'লৈ আপোনাক স্বাগতম জনাই আজিৰ ভিডিঅ' আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰিম এখন ৰাজ্যৰ ছাত্ৰ ছাত্ৰী যদিও অন্য এখন ৰাজ্যলৈ উচ্চ শিক্ষা অৰ্জন কৰিবলৈ যা বা বহিৰাজ্যত যদি উচ্চ শিক্ষা লাভ কৰিব বিচাৰে তেতিয়াহ'লে এতিয়াৰে পৰা লাগিব মাইগ্ৰেশ্যন চাৰ্টিফিকেট এই মাইগ্ৰেশ্যন চাৰ্টিফিকেট আপুনি অনলাইনত কেনেকৈ আবেদন কৰিব সম্পূৰ্ণ প্ৰচেছ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম ভিডিঅ'টো স্কিপ নকৰিকৈ সম্পূৰ্ণ ভিডিঅ' চাই চাৰ্টিফিকেটৰ অনলাইন আবেদন কৰিবলৈ হ'লে আপোনাৰ মোবাইল বা লেপটপৰ ক্ৰম ব্ৰাউজাৰত আপুনি আৰ টি পি এছ টাইপ কৰি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত তেনেকুৱাকৈ আপোনাৰ সন্মুখত এটা এণ্টাৰপ্ৰাইজ আহিব একেবাৰে অসম চৰকাৰ লিখা থাকিব তাত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত যিটো আৰ টি পি এছ লোকসেৱাৰ অধিকাৰৰ যিটো অফিচিয়েল পেজ হয় সেই পেজটো খুলি আহিব প্ৰথমতে চাব ভাষা আপুনি চিলেক্ট কৰিব পাৰিব তাৰপিছত আপুনি পঞ্জীয়ন হ'ব লাগিব বা প্ৰৱেশ কৰিব লাগিব তাৰপিছত আবেদনসমূহ অনুসৰণ তো মই প্ৰথমতে ভাষাটো চেঞ্জ কৰি লৈছোঁ মই ইংলিছ কৰি লৈছোঁ অসমীয়া আছিল ইংলিছ কৰি লোৱাৰ পিছত মই এতিয়া লগ ইনসমূহ ইয়াত লগ ইন হ'বলৈ হ'লে আপুনি প্ৰথমতে এই ৱেবছাইটত আপুনি ৰেজিষ্টাৰ হ'ব লাগিব তো আপুনি ৰেজিষ্টাৰ কেনেকৈ হ'ব চাব একেবাৰে তলত ডণ্ট হেভ এণ্ড একাউণ্ট ৰেজিষ্টাৰ হিয়াৰ ইয়াত আপুনি ক্লিক কৰি ৰেজিষ্টাৰ হ'ব লাগিব ৰেজিষ্টাৰ কেনেকৈ হ'ব এই বিষয়ে অলৰেডি মই ভিডিঅ' এটা বনাইছোঁ সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই চাই ল'ব মই সেই ভিডিঅ'টোৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম মোৰ লগ ইন আইডি আৰু পাছৱৰ্ড বঢ়াই দি কেপচাকোডটো বহাই লগ ইনত ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ লগে লগে আৰ টি পি এছৰ যিটো মোৰ প্ৰফাইল আছে প্ৰফাইলটো সম্পূৰ্ণভাৱে খুলি আহিছে এইটো মোৰ প্ৰফাইল আৰু লেফ্ট চাইডত চাব মেনু মেনুত মেনুৰ তলত আপোনালোকে চাব সেৱাসমূহৰ বিষয়ে উল্লেখ কৰা হৈছে মেনেজ প্ৰফাইল এপ্লাই ফৰ এভেইলেবল চাৰ্ভিচ ভিউ ষ্টেটাছ অফ এপ্লিকেশ্যন ত' মই এপ্লাই ফৰ চাৰ্ভিচত ক্লিক কৰি দিছোঁ এপ্লাই ফৰ চাৰ্ভিচত ক্লিক কৰি দিয়াৰ পিছত চাব বিউ অল এভেইলেবল চাৰ্ভিচ এটা অপশ্যন আহিছে মই তাত ক্লিক কৰি দিম তাত ক্লিক কৰি দিয়াৰ লগে লগে আৰ টি পি এছত যিমানকেইটা সেৱা উপলব্ধ আছে সকলোকেইটা সেৱা খুলি আহিব তো চাব ইয়াত থ্ৰী লাইন আছে থ্ৰী লাইনত মই ক্লিক কৰি দিছোঁ ক্লিক কৰি দিয়াৰ লগে লগে ডিছপ্লেটো অলপ ডাঙৰ হৈ আহিছে তো চাব অলপ স্ক'ৰ ডাউন হৈ আপুনি চাব প্ৰথমতে দিয়া আছে শ্ব' ইয়াত চাব টেন লিখা আছে মানে দহটাকৈ আপোনাৰ মানে সেৱা উল্লেখ আছে মই ফিফটি কৰি দিছোঁ ইয়াত যিহেতু আৰ টি পি এছত ফ'ৰ্টি চেভেনটা মানে সেৱা আছে গোটেইখিনি সেৱা এটা পেজতে আহি গৈছে চাব মাইগ্রেশন সার্টিফিকেট সেবা আসামের যে ত্রিশ নম্বর আছে ইয়াত মই ইয়াত ক্লিক করে দিম এসুয়েস অফ মাইগ্রেশন সার্টিফিকেট সেবা আসাম ডিপার্টমেন্ট অফ সেকেন্ডারি এডুকেশনত ক্লিক করে লগে চাব মোর সন্মুখত যে মাইগ্রেশন সার্টিফিকেটর ফর্ম ফৰ্মটো সম্পূর্ণভাবে আহিছে তো মই থ্রি লাইনত আগ ক্লিক করে দিম থ্রি লাইনত ক্লিক করে ডিসপ্লে ডিসপ্লেট অল্প ডর হব এপ্লিকেশন ফর্ম ফর অপটেইনিং মাইগ্রেশন সার্টিফিকেট তার তলতে দিয়া আছে ইনষ্ট্ৰাকশ্যন ত' ইনষ্ট্ৰাকশ্যন বা গাইডলাইনসমূহ কি নিৰ্দেশনাসমূহ আপোনালোকে ইয়াৰ পৰা চাই ল'ব তো ইয়াত দি আছে আবেদনকাৰীয়ে প্ৰপত্ৰখন পূৰণ কৰি সহায় কৰি প্ৰয়োজনীয় নথি পত্ৰ আপলোড কৰিব লাগিব তাৰপিছত দ্বিতীয় আছে দ্বিতীয়তে প্ৰপত্ৰখন অন্তিমবাৰ জমা দিবলৈ আবেদনকাৰীয়ে আৱশ্যকীয় পৰিমাণ প্ৰদান কৰিব লাগিব তো ইয়াত আপোনাৰ যিকেইটা গাইডলাইন দিয়া আছে গাইডলাইনখিনি আপোনালোকে ভালদৰে পঢ়ি ল'ব আপোনালোকৰ এই মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো কৰ্মদিন লাগিব দুদিন দুই দিনৰ পিছত আপোনালোকে এই মাইগ্ৰেশ্যন চাৰ্টিফিকেটটো পাই যাব তো চাবৰ ছাপৰ্টিং ডকুমেণ্টছ কি কি সহায়ক নথি পত্ৰ হিচাপে কি কি বিচাৰিছে আবেদন পত্ৰৰ সৈতে মূল পঞ্জীয়নৰ প্ৰমাণ পত্ৰ জমা দিব লাগিব তাৰপিছত প্ৰয়োজনীয় মাচুল অন্য কোনো আৰু দস্তাবেজ বাধ্যতামূলক নহয় বুলি ইয়াত উল্লেখ কৰি দিছে তো তাৰপিছতে চাব মাচুল মাচুলত দি আছে আপোনাৰ বিধিবিদ্ধ মাচুল আছে আপোনাৰ সাতশ টকা সাতশ টকা এটা আপোনাৰ পৰা লৈ ল'ব তাৰপিছত চাব ছাৰ্ভিচ চাৰ্জ চাৰ্ভিচ চাৰ্জ আপোনাৰ ত্ৰিছ টকা আৰু প্ৰিণ্টিং দহ টকা আৰু স্কেনিং প্ৰতিপৃষ্ঠাত পাঁচ টকাকৈ দিব লাগিব যেতিয়া আপুনি অনলাইন কৰিব তো আপুনি প্ৰথমতে এপ্লিকেণ্ট ডিটেইলছ আবেদনকাৰীৰ সবিশেষ উল্লেখ কৰিব লাগিব এপ্লিকেণ্ট নেম আব আবেদনকাৰীৰ নামটো উল্লেখ কৰি দিব আবেদনকাৰীৰ জেণ্ডাৰ কোনটো হয় ফিমেল মহিলা হ'লে ফিমেল মেল হ'লে পুৰুষ হ'লে মেল মোবাইল নাম্বাৰ ফাডাৰ্ছ নেম বহুৱাই আপুনি স্কুল ডাউন হৈ চাব একাডেমিক ডিটেইল আপুনি ইয়াত একাডেমিক ডিটেইল দিব লাগিব নেম অফ দ্য কেণ্ডিডেট কেণ্ডিডেটজনৰ নাম ফাডাৰ্ছ নেম মাডাৰ্ছ নেম ডেট অফ বাৰ্থ আপুনি বহুৱাই দিব লাগিব ৰোলটো বহুৱাই আপুনি ৰাইট চাইডত নম্বৰটো বহুৱাই দিব তাৰপিছত চাব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ বিচাৰিছে আপোনাৰ পৰা যিটো মেট্ৰিকৰ বা রেজিস্ট্রেশন নাম্বার বহাবল দিছে ইয়ার অফ কিমান কি হয়েছিল সেইটা নেম অফ দ্য স্কুল তারপর এড্রেস অফ দ্য স্কুল ভিলেজ আর তারপি বিচার আপনারপরা পোস্ট অফিসের যে পিনকোড পিনকোড ষ্টেটটো আপনি সিলেক্ট করে ডিস্ট্রিক্ট সিলেক্ট করে দেব পিনকোডটা বহাই দিব আপনি কি মার্ক পাইছিলেন সেইটা আপনি ইয়াত উল্লেখ করবেন নেম অফ দ্য এক্সামিনেশন মোবাইল নাম্বাৰটো যদি মেণ্ডেটৰী নহয় আপোনালোকে বহাই দিব আৰু আপোনালোকৰ যিটো ডিভিশ্যন আছিল সেই ডিভিশ্যনটো আপুনি উল্লেখ কৰি দিব উল্লেখ কৰি দিয়াৰ পিছত তলত চাব আপোনাৰ এটা ৱৰ্ড ভেৰিফিকেশ্যন কেপচা আছে এটা কেপচাটো আমাক আপুনি এণ্টাৰ বক্সত বহাই দি ছাবমিটত ক্লিক কৰিব যেতিয়া আপুনি ছাবমিটত ক্লিক কৰিব তেতিয়া আপোনাৰ সন্মুখত আন এটা পেজ আহিব ডকুমেণ্ট আপলোড কৰিবলৈ আপোনালোকৰ ডকুমেণ্ট যিখিনি বিচাৰিছে সেইখিনি আপুনি আপলোড কৰি দি আপলোড কৰাৰ পিছত ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত পে' পে'মেণ্ট কৰিবলৈ এটা পেজ আহিব তাত পে'মেণ্ট কৰি দিব পে'মেণ্ট কৰাৰ পিছত আপুনি ছাবমিট কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো একন'লেজমেণ্ট একন'লেজমেণ্টটো ওলাই আহিব সেই একনলেজমেণ্টটো আপুনি প্ৰিণ্ট কৰি ওলাই ল'ব আজিৰ ভিডিঅ' এইখিনিয়ে ভিডিঅ'টো কেনে লাগিছে কমেণ্ট বক্সত জনাব ভাল লাগিলে লাইক চাই দিয়ক